বন্ধুসকল, সকলোকে চেনেল প্ৰজ্ঞা ইম্পালছলৈ স্বাগতম জনাইছোঁ। এই ভিডিঅ'ত আজি আমি দেশ বিদেশৰ বহুত গুৰুত্বপূৰ্ণ সাধাৰণ জ্ঞান আৰু বিজ্ঞানৰ কিছু প্ৰশ্ন উত্তৰ আগবঢ়াইছোঁ। আহকচোন, দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। কুৱেশ্যন ওৱান, ভাৰতৰ কোন ৰাজ্যত প্ৰথম মেট্ৰ' ৰেল সেৱা আৰম্ভ হৈছিল? অপশ্যনসমূহ এ মুম্বাই, বি কলিকতা, চি নতুন দিল্লী, ডি বেংগালুৰু। শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি কলিকতা। কুৱেশ্যন টু, ভাৰতত কোন চনৰ পৰা আধাৰ কাৰ্ড ব্যৱস্থা আৰম্ভ হৈছিল? অপশ্যনসমূহ এ 2009, বি 2008, চি 2010, ডি 2011। শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ 2009। কুৱেশ্যন থ্ৰী, বিশ্বৰ ভিতৰতে ফল উৎপাদনত ভাৰতৰ স্থান কিমান? অপশ্যনসমূহ এ প্ৰথম, বি দ্বিতীয়, চি তৃতীয়, ডি চতুৰ্থ। শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি দ্বিতীয়। কুৱেশ্যন নম্বৰ ফ'ৰ, পখিলাৰ জীৱন আয়ুস কিমান দিন? অপশ্যনসমূহ এ 20 দিন, বি 10 দিন, চি 15 দিন, ডি 25 দিন। শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 15 দিন। কুৱেশ্যন নম্বৰ ফাইভ, কোনখন দেশত ইণ্টাৰনেটৰ সেৱা বিনামূলীয়া? অপশ্যনসমূহ এ আয়াৰলেণ্ড, বি গ্ৰীচ, চি জাপান, ডি ডেনমাৰ্ক। শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ডেনমাৰ্ক। কুৱেশ্যন নম্বৰ ছিক্স, ভাৰতৰ আটাইতকৈ সৰু ৰাজ্য কোনখন? অপশ্যনসমূহ এ ত্ৰিপুৰা, বি কেৰেলা, চি মেঘালয়, ডি গোৱা। শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি গোৱা। কুৱেশ্যন নম্বৰ ছেভেন, এখন 2000 টকীয়া নোট বনাওঁতে কেইটকা খৰচ হয়? অপশ্যনসমূহ এ 5 টকা, বি 8 টকা, চি 10 টকা, ডি 12 টকা। শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 8 টকা। কুৱেশ্যন নম্বৰ এইট, পৃথিৱীৰ ভিতৰত সৰ্বাধিক আলু কোনখন দেশত উৎপাদন হয়? অপশ্যনসমূহ এ ৰাছিয়া, বি ভাৰত, চি চীন, ডি থাইলেণ্ড। শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ৰাছিয়া। এইখিনিতে আপোনালোকক আৰু এটা কথা জনাওঁ, ভাৰতৰ ভিতৰত সৰ্বাধিক নাছিকত সৰ্বাধিক আলু উৎপাদন হয়। কুৱেশ্যন নম্বৰ নাইন, ভাৰতৰ কোনখন চহৰত হস্তী উৎসৱ পালন কৰা হয়? অপশ্যনসমূহ এ যোধপুৰ, বি চুৰট, চি পুনে, ডি ৰাজকোট। শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ যোধপুৰ। কুৱেশ্যন নম্বৰ টেন, মছলাৰ ৰজা বুলি কাক কোৱা হয়? অপশ্যনসমূহ এ পাণ মছলা, বি জলকীয়া গুড়ি, চি জালুক, ডি মিঠিগুটি। শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি জালুক। বন্ধু, যদি আপুনি আমাৰ চেনেলটো নতুনকৈ চাইছে তেন্তে নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু নিয়মীয়াকৈ ভিডিঅ'সমূহ পাবলৈ বেল আইকনটো টিপিব আৰু লাইক আৰু কমেণ্ট নিশ্চয় কৰিব। কুৱেশ্যন নম্বৰ ইলেভেন, হাতীৰ মুখত কিমানটা দাঁত থাকে? অপশ্যনসমূহ এ 2টা, বি 1টা, চি 24টা, ডি 26টা। শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 26টা দাঁত থাকে। কুৱেশ্যন নম্বৰ টুৱেল্ভ, নদীৰ দেশ বুলি কোন দেশক জনা যায়? অপশ্যনসমূহ এ ভাৰত, বি ব্ৰাজিল, চি অষ্ট্ৰেলিয়া, ডি মালয়েছিয়া। শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ব্ৰাজিল। কুৱেশ্যন নম্বৰ থাৰ্টিন, কোনখন দেশত কেৱল 40 মিনিটহে ৰাতি হয়? অপশ্যনসমূহ এ জাপান, বি ইটালী, চি নৰৱে, ডি স্কটলেণ্ড। শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি নৰৱে। কুৱেশ্যন নম্বৰ ফ'ৰ্টিন, কোন জন্তুৱে চকু মুদিলেও দেখা পায়? অপশ্যনসমূহ এ ভালুক, বি উট, চি গৰিলা, ডি হাতী। শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি উট। কুৱেশ্যন নম্বৰ ফিফটিন, কোনটো ফলত সৰ্বাধিক পানী থাকে? অপশ্যনসমূহ এ তৰমুজ, বি অমিতা, চি আনাৰস, ডি আম। শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি আনাৰস। কুৱেশ্যন নম্বৰ ছিক্সটিন, তলৰ কোনটো প্ৰাণী পতংগ নহয়? অপশ্যনসমূহ এ মকৰা, বি মাখি, চি মহ, ডি উৰহ। শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ মকৰা। কুৱেশ্যন নম্বৰ ছেভেণ্টিন, তলৰ কোনটো প্ৰাণীৰ তেজ অতি উষ্ণ বা গৰম? অপশ্যনসমূহ এ চাৰ্ক, বি বাদুলি,
চি সাপ ডি জেঠি। শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি বাদুলি। কুৱেশ্যন নম্বৰ 18, তলৰ কোনটো আটাইতকৈ ডাঙৰ স্তন্যপায়ী প্ৰাণী? অপশ্যনসমূহ এ হাতী, বি উট, চি নীলা তিমি, ডি জিৰাফ। শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি নীলা তিমি। কুৱেশ্যন নম্বৰ 19, মানুহৰ মূৰৰ খোলাত কিমানডাল হাড় থাকে? অপশ্যনসমূহ এ 10, বি 8, চি 12, ডি 6। শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 8। কুৱেশ্যন নম্বৰ 20, নেতাজী সুভাষ চন্দ্ৰ বসু ক্ৰীড়া প্ৰতিষ্ঠান কোন ঠাইত আছে? অপশ্যনসমূহ এ নাগপুৰ, বি আগৰতলা, চি পাটিয়ালা, ডি মুম্বাই। শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি পাটিয়ালা। বন্ধুসকল, এই ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। সকলোকে ধন্যবাদ জনালোঁ।